গ্ৰন্থাগাৰৰ এটা কোঠা কোঠাটোৰ পৰা ওলাইছে গুচ্চিৰ চেণ্ডেল ওলাইছে নগদ ধনু এয়া দিল্লীৰ মাণ্ডালী কাৰাগাৰৰ দৃশ্য CCTV footage of দেখা পোৱা এই কোঠাটো হৈছে হাই প্ৰফাইল প্ৰবঞ্চক সুকেশ চন্দ্ৰশেখৰৰ এক বিশেষ সূত্ৰৰ আলম লৈ মাণ্ডালী কাৰাগাৰৰ এই কোঠালীটোত উপস্থিত হয় জেল কৰ্তৃপক্ষৰ দল লগত CRPFৰ দল দলটো যোৱা সময়ত বিশ্ৰাম লৈ আছিল চন্দ্ৰশেখৰে দলটো যোৱা দেখি হতভম্ব হৈ পৰা সুকেশক একাখৰীয়া কৰি দলটোৱে তন্ন তন্নকৈ কোঠালীটোত চলালে তালাচী তালাচীত উদ্ধাৰ হোৱা সামগ্ৰী দেখি এইবাৰ স্তম্ভিত হোৱাৰ পাল জেল কৰ্তৃপক্ষৰ কোঠাৰ পৰা ওলাল এযোৰ গুচ্চি চেণ্ডেল চেণ্ডেলযোৰৰ মূল্য 1.5 লাখ টকা উদ্ধাৰ 80,000 মূল্যৰ দুটা জিন্স এই সমগ্ৰ সময়ছোৱাত সুকেশে উচুপি থকা দেখা গৈছিল কাৰাগাৰ বিভাগৰ মতে দিল্লীত থকা মাণ্ডালী জেলৰ ভিতৰত সুকেশে বিলাসী জীৱন যাপন কৰা বুলি লাভ কৰা তথ্যৰ ভিত্তিতে চন্দ্ৰশেখৰৰ কোঠাৰ ভিতৰত এই অভিযান চলোৱা হৈছিল ২০০ কোটি টকীয়া এক প্ৰবঞ্চনাৰ গোচৰত ইডিয়ে সুকেশক গ্ৰেপ্তাৰ কৰিছে এই গোচৰৰ সৈতে জড়িত অভিযোগত বলিউডৰ অভিনেতা নোৰা ফতেহী আৰু জেকলিন ফাৰ্নাণ্ডেজকো বহুবাৰ জেৰা কৰিছে ইডি আনহাতে সুকেশৰ কোঠাত চলোৱা অভিযানৰ CCTV ফুটেজ ফাদিল কৰাক লৈ অস্বস্তিত পৰিছে জেল কৰ্তৃপক্ষ ফুটেজ ফাদিল কৰাসকলৰ বিৰুদ্ধে তদন্তৰ নিৰ্দেশ দিলে কৰ্তৃপক্ষই নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ এটা কোঠা কোঠাটোৰ পৰা ওলাইছে গুচ্চিৰ চেণ্ডেল ওলাইছে নগদ ধনু এয়া দিল্লীৰ মাণ্ডালী কাৰাগাৰৰ দৃশ্য CCTV ফুটেজত দেখা পোৱা এই কোঠাটো হৈছে হাই প্ৰফাইল প্ৰবঞ্চক সুকেশ চন্দ্ৰশেখৰৰ এক বিশেষ সূত্ৰৰ আলম লৈ মাণ্ডালী কাৰাগাৰৰ এই কোঠালীটোত উপস্থিত হয় জেল কৰ্তৃপক্ষৰ দল লগত CRPFৰ দল দলটো যোৱা সময়ত বিশ্ৰাম লৈ আছিল চন্দ্ৰশেখৰে দলটো যোৱা দেখি হতভম্ব হৈ পৰা সুকেশক একাষৰীয়া কৰি দলটোৱে তন্ন তন্নকৈ কোঠালীটোত চলালে তালাচী তালাচীত উদ্ধাৰ হোৱা সামগ্ৰী দেখি এইবাৰ স্তম্ভিত হোৱাৰ পাল জেল কৰ্তৃপক্ষৰ কোঠাৰ পৰা ওলাল এযোৰ গুচ্চি চেণ্ডেল চেণ্ডেলযোৰৰ মূল্য 1.5 লাখ টকা উদ্ধাৰ 80,000 মূল্যৰ দুটা জিন্স এই সমগ্ৰ সময়ছোৱাত সুকেশে উচুপি থকা দেখা গৈছিল কাৰাগাৰ বিভাগৰ মতে দিল্লীত থকা মাণ্ডালী জেলৰ ভিতৰত সুকেশে বিলাসী জীৱন যাপন কৰা বুলি লাভ কৰা তথ্যৰ ভিত্তিতে চন্দ্ৰশেখৰৰ কোঠাৰ ভিতৰত এই অভিযান চলোৱা হৈছিল ২০০ কোটি টকীয়া এক প্ৰবঞ্চনাৰ গোচৰত ইডিয়ে সুকেশক গ্ৰেপ্তাৰ কৰিছে এই গোচৰৰ সৈতে জড়িত অভিযোগত বলিউডৰ অভিনেতা নোৰা ফতেহী আৰু জেকলিন ফাৰ্নাণ্ডেজকো বহুবাৰ জেৰা কৰিছে ইডি আনহাতে সুকেশৰ কোঠাত চলোৱা অভিযানৰ CCTV ফুটেজ ফাদিল কৰাক লৈ অস্বস্তিত পৰিছে জেল কৰ্তৃপক্ষ ফুটেজ ফাদিল কৰাসকলৰ বিৰুদ্ধে তদন্তৰ নিৰ্দেশ দিলে কৰ্তৃপক্ষই নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ